এক অক্টোবৰত ইজৰাইল আক্ৰমণৰ প্ৰত্যুত্তৰ, ইৰাণত ইজৰাইলৰ বোমাবৰ্ষণ, শনিবাৰে পুৱতি নিশা ইজৰাইলৰ বোমাবৰ্ষণত কঁপি উঠিল ইৰাণৰ ৰাজধানী তেহৰাণৰ লগতে কাৰাজ চহৰ। ধাৰাবাহিক বোমাবৰ্ষণত কেঁচা টোপনি ভাগি গ'ল বহুজনৰ। আতংকিত লোকসকলে বুজ লোৱাৰ চেষ্টা কৰিলে পৰিস্থিতিৰ। পূবে ঢলফাট দিয়াৰ পূৰ্বেই ইজৰাইলৰ বিমান আক্ৰমণত ৰাঙলী হৈ উঠিল ইৰাণৰ আকাশ। তেহৰাণ আৰু কাৰাজৰ সামৰিক ঘাটিৰ কাষৰ বহুলোকে বোমাবৰ্ষণৰ মাজতে গাড়ীৰে পলায়নৰ চেষ্টা কৰিলে নিৰাপদ স্থানলৈ। বিমান আক্ৰমণ চলি থকাৰ মাজতে ইৰাণৰ সামৰিক ঘাটিক টাৰ্গেট কৰাৰ কথা ঘোষণা কৰিলে ইজৰাইল কৰ্তৃপক্ষই। অৱশ্যে এই আক্ৰমণত কোনো সামৰিক ঘাটিত ক্ষয় ক্ষতি হোৱা নাই বুলি দাবী কৰিছে ইৰাণৰ সেনা ইছলামিক ৰিভলিউচনাৰী গাৰ্ড কৰ্পছে। ইফালে ইজৰাইলৰ বিমান আক্ৰমণত আমেৰিকান সেনাই সহযোগ কৰা নাই বুলি স্পষ্ট কৰি দিছে হোৱাইট হাউছে। অৱশ্যে ইৰাণৰ সামৰিক ঘাটিত বিমান আক্ৰমণৰ পূৰ্বে সবিশেষ জনোৱাৰ কথা স্বীকাৰ কৰিছে মাৰ্কিন মহলে। কেৱল ইৰাণেই নহয়, ইজৰাইলী সেনাই শনিবাৰে পুৱতি নিশা টাৰ্গেট কৰিলে মধ্য আৰু দক্ষিণ ছিৰিয়াৰ সামৰিক ঘাটি। ইৰাণৰ দৰে ইজৰাইলৰ বিমান আক্ৰমণে বিশেষ প্ৰভাৱ পেলোৱা নাই বুলি স্পষ্ট কৰিছে ছিৰিয়াৰ চৰকাৰে। এই আক্ৰমণৰ পাছতে ইজৰাইলৰ সেনাঘাটিত উপস্থিত হ'ল প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহু। মোছাদ, ছিনবেট আৰু ইজৰাইলী ডিফেন্স ফ'ৰ্চৰ মুৰব্বীৰ লগতে আন বহু শীৰ্ষ বিষয়াৰ সৈতে জৰুৰী বৈঠকত বহিল বেঞ্জামিন নেতান্যাহু। শনিবাৰে পুৱতি নিশাৰ আক্ৰমণৰ প্ৰত্যুত্তৰত ইৰাণে চলাব পৰা সাম্ভাব্য আক্ৰমণৰ পৰা ইজৰাইলক ৰক্ষা কৰাৰ কৌশলক লৈ আলোচনা হ'ল এই বৈঠকত। এক অক্টোবৰত 200 বেলেষ্টিক মিছাইলেৰে ইৰাণে চলোৱা আক্ৰমণৰ প্ৰত্যুত্তৰত এই বিমান আক্ৰমণ চলোৱাৰ ঘোষণা ইজৰাইল কৰ্তৃপক্ষৰ। ইজৰাইলৰ ইৰাণ আক্ৰমণক গৰিহণা দিছে ছৌদি আৰৱে। 2023 চনৰ 7 নৱেম্বৰৰ পৰা অশান্ত হৈ থকা পশ্চিম এছিয়াৰ ৰাজনীতিক লৈ প্ৰথমবাৰৰ বাবে মুখ খুলিলে ছৌদি আৰৱ কৰ্তৃপক্ষই। প্ৰথমবাৰৰ বাবে ইজৰাইলৰ আক্ৰমণক ছৌদি আৰৱে গৰিহণা দি নতুন সমীকৰণৰ ইংগিত দিছে পশ্চিম এছিয়াৰ ৰাজনীতি। আনফালে ধাৰাবাহিক আক্ৰমণৰ পাছতো ইজৰাইলত অব্যাহত আছে হিজবুল্লাৰ প্ৰতি আক্ৰমণ। ইৰাণৰ আক্ৰমণৰ খন্তেক পূৰ্বে গিনিজ মান সময় মতে 5:39 পৰা 5:41 ভিতৰত লেবাননৰ পৰা প্ৰক্ষেপ কৰা ড্ৰোন মাছ আকাশতে ভূপতিত কৰাৰ দাবী ইজৰাইলী ডিফেন্স ফ'ৰ্চৰ। বিশ্বৰ বিভিন্ন দেশে শান্তিৰ আহ্বান জনোৱাৰ পাছতো 13 মাহে চলি থকা যুদ্ধই অস্থিৰ কৰিছে পশ্চিম এছিয়াৰ পৰিস্থিতি। যি পৰিস্থিতিয়ে প্ৰভাৱ পেলাইছে সমগ্ৰ বিশ্বৰ বিভিন্ন শ্বেয়াৰ বজাৰত। ধাৰাবাহিক পতনৰ সন্মুখীন হোৱা ভাৰতীয় শ্বেয়াৰ বজাৰত সোমবাৰে প্ৰভাৱ পৰাৰ আশংকা আছে মধ্যপ্ৰাচ্যৰ অস্থিৰ পৰিস্থিতিৰ। শ্বেয়াৰ বজাৰৰ পতনৰ সমান্তৰালকৈ বৃদ্ধি পাব পাৰে ক্ৰুড অইলৰ লগতে সোণৰ মূল্য। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।